বর্তমান মই উপস্থিত আছো মাজুলী কুমারবাড়ীত। ইয়াতে মিচিং ইউথ ফেস্টিভেল চলি আছে। ইয়াতে মই ভিডিও কৰিব আহিছো আৰু আপোনালোককো তাৰে কিছু দৃশ্য দেখাবলৈ চেষ্টা কৰিম। যদি আপোনালোকে মোৰ ভিডিওটো চাই ভাল লাগে তেতিয়াহ'লে লাইক কৰিব, কমেন্ট কৰিব, শ্বেয়াৰ কৰিব আৰু যদিহে মোৰ চেনেলত নতুনকৈ আহিছে তেন্তে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব আৰু সকলোতকৈ আগত মোৰ ভিডিও পাবৰ বাবে কাষতে থকা বেল আইকনটো বজাই দিব। ধন্যবাদ। We're gonna make it.
Botão na dedão camotim. Botão na dedão camotim. Botão na dedão.